এফালে চাওকচোন। জিতুপল খৰিকাক আপুনি চিনি পায়? অঁ, ভালকৈ চিনি পাওঁতো। এক নম্বৰৰ ঠগ দগাবাজ, তাৰ কাৰণে আমাৰ অতিথিৰ জীৱনটো ধ্বংস হ'ল জানানে? কেতিয়াবা জানা আমি নিজেই নিজৰ বিপদৰ কাৰণ হৈ পৰোঁ। মানে? মানে আমাৰ কিছুমান খেদ, স্বাভিমান আৰু ভুল বুজাবুজিৰ বাবে আমি কিছুমান নিজৰ বিপদ নিজেই চপাই লওঁ। আৰু যেতিয়া আমাৰ ভুল বুজাবুজিবোৰ আমি নিজেই বুজি পাওঁ আৰু বিপদবোৰো নিজে নিজেই আঁতৰ হৈ যায়। হয়, আপুনি চাগে ঠিকেই কৈছে, নিজেও নিজৰ বিপদ হ'ব পাৰি। আজি মোৰ তেনে ধাৰণাই হৈছে। বয়সৰ অভিজ্ঞতাই শিকাইছে মাজনী, সেইবাবেই চাগে তোমাৰ মনৰ ভাবৰ লগত মোৰ কথাবোৰৰ মিল হৈ গৈছে। বাৰু যিয়েই নহওক, তোমাৰ মুখত থকা হাঁহিৰে সদায় যাতে তুমি মন্দিৰলৈ আহি থকা মই এইটোৱে কামনা কৰোঁ। নিজৰ ওপৰত বিশ্বাস ৰাখা, নিশ্চয় ভগৱানে সহায় কৰিব। এই হেৰি নহয়, মোৰ চাকি জ্বলোৱা হোৱাই নাই, মই মন্দিৰলৈ গৈ চাকিগছ জ্বলাই দি আহোঁগৈ দিয়া। হয় যাওক, বাটত লগ পালে কেতিয়াবা মাতিবা দিয়া। নিশ্চয়। এই মিষ্টাৰ, তেনেকে কি চাইছে হা? ছোৱালী কেতিয়াও দেখা নাই নেকি? তুমি সঁচাকে বৰ ধুনীয়া। হোৱাট? আকৌ কিহৰ টেনচন ল'লা? তেখেতসকল দেখোন এতিয়াও আহি নাপালেহি। নহয়, মানে মানুহজনে কিবা গণ্ডগোল কৰিছে নেকি সেইটোহে ভাবিছোঁ। সময়টো এতিয়াও শেষ হৈ যোৱা নাই, হৈছে জানো? নহয়, মানে লগাতকৈ বেছি সময় লোৱাৰ কাৰণেহে কৈছোঁ। তুমি ইমান চিন্তা কৰি থকাতকৈ কাম এটাকে কৰিব পাৰা দেখোন। কি? নহলে তুমিয়ে গুচি যোৱা। কলৈ? সেই মানুহজন য'ত আছে তালৈ। আপোনাৰ খং উঠিছে বুলি বুজিছো। মই মানুহজনী এনেকুৱা, কাম এটা হ'ব হ'ব বুলি বাট চাই থকাটো মোৰ কাৰণে বৰ অশান্তিদায়ক কথা। সেইকাৰণেতো তোমাক গৈ আহিবলৈ কৈছো। হ'ব দিয়ক, যেতিয়া আহে আহিব আৰু। মিছাকৈ চিন্তা কৰিনো? অপরাজিতা সহযোগ করিলে কোলগেট ডেন্টিস্টের পরামর্শ দিয়া নাম্বার ওয়ান ব্র্যান্ড। রূপমন্ত্র আয়ুর্বেদিক ক্রিম, তাকে ফেস রহে ব্রাইট অর স্কিন ভি রহে টাইট। উইভেল সোপ আরো বুঝাবুঝি নহয়, চুলিয়ে সকল সমস্যায় দূর করে। সেসা মূর চুলির বিশেষজ্ঞ। দর্শন ব্ল্যাকস্টোন আগরবাতি। ডাটসন রেডি গো, রেডি টু গো জেনারেশন কে লিয়ে। প্লে অল ডে লং উইথ লং লাস্টিং ফ্র্যাগ্রেন্সেস ফ্রম এনগেজ। আর টাটা সম্পন্ন মশালে।